দর্শক বন্ধু, ইউটিউবৰ জীৱনৰ কথালৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা নতুন বিষয় লৈ আপোনালোকৰ সন্মুখত মই ডক্টৰ শশীকান্ত শইকীয়াই উপস্থিত হৈছোঁ। আজি আপোনালোকৰ বাবে লৈ অহা এই নতুন বিষয়টো হ'ল জীৱনৰ দিনলিপি। সাধাৰণতে আমি দিনলিপিৰ কথা শুনিছোঁ আৰু বহুতে দিনলিপি লিখিছে আৰু দিনলিপি লিখি সমগ্ৰ বিশ্বত বিখ্যাত হৈছে, জনপ্ৰিয় হৈছে। আমি সেই বিখ্যাত দিনলিপি বা সেই বিখ্যাত ব্যক্তিসকলৰ বিষয়ে আপোনালোকৰ সৈতে আলোচনা কৰিবৰ কাৰণে মই উপস্থিত হোৱা নাই। মই আজি আপোনালোকৰ বাবে লৈ অহা এই নতুন বিষয় জীৱনৰ দিনলিপি আপোনালোকৰ সৈতে আলোচনা কৰিম। আপোনালোকে এই বিষয়টো ভালদৰে উপভোগ কৰিব আৰু মই অনুৰোধ কৰিছোঁ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে আপোনালোকে উপভোগ কৰিব। আৰু যদি আপোনালোকে বিষয়টো ভাল পায় তেন্তে এই ভিডিঅ'টো লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু আশীৰ্বাদ কৰিব। মই জীৱনৰ দিনলিপিৰ বিষয়ে আপোনালোকৰ সৈতে আলোচনা কৰিম। আৰু আপোনালোকে জানে যে মানুহৰ গোটেই জীৱনটো তিনিটা পৃষ্ঠাৰ এখন দিনলিপি, আৰু প্ৰথম পৃষ্ঠাটো হ'ল জন্ম। আমি এই প্ৰথম পৃষ্ঠাৰ বিষয়ে সাধাৰণতে কোনেও নাজানো, কোনে কাৰ ঘৰত জন্ম হ'ব, কোনে কাৰ পৰিয়ালত জন্ম হ'ব, দুখীয়া ঘৰত জন্ম হ'ব, ধনী ঘৰত জন্ম হ'ব, প্ৰভাৱশালী ব্যক্তিৰ ঘৰত জন্ম হ'ব, ৰাজনীতিকৰ ঘৰত জন্ম হ'ব, শিক্ষাবিদৰ ঘৰত জন্ম হ'ব, এইবিলাক কথা আমি কোনেও নাজানো। সেইদৰে আমি নাজানো মৃত্যু সম্পৰ্কে, কেতিয়া কাৰ ক'ত মৃত্যু হ'ব, মৃত্যু কাৰ বাবে ৰৈ আছে, মৃত্যু কোনটো ক্ষণত আহিব, মৃত্যুৰ বিষয়ে আমি কেতিয়াও অৱগত নহয়। জন্মৰ বিষয়ে যেনেদৰে আমি নাজানো, মৃত্যুৰ বিষয়েও আমি নাজানো। জীৱনৰ দিনলিপিৰ প্ৰথম পৃষ্ঠাটো হ'ল জন্ম আৰু শেষৰ পৃষ্ঠাটো হ'ল মৃত্যু। আমি এই দুয়োটা বিষয়ে নাজানো, কিন্তু জন্ম আৰু মৃত্যু এই মাজৰ সময়ছোৱা হ'ল জীৱন। আমি কেনেদৰে জীৱনটো পাৰ কৰিম, কেনেদৰে জীৱনটো সজাম, আমি কলাৰ ৰূপত সজাম, আমি জীৱনৰ সুন্দৰতাৰ ৰূপত সজাম, আমি জীৱনক ভালপোৱাৰ ৰূপত সজাম, আমি জীৱনক ঘৃণা কৰাৰ ৰূপত সজাম নে আন কিবাৰ ওপৰত সজাম, সেইটো সম্পূৰ্ণ আমাৰ ওপৰত নিৰ্ভৰ কৰে। প্ৰিয় দৰ্শক বন্ধু, জীৱনৰ দিনলিপিৰ এই মাজৰ যিটো পৃষ্ঠা, সেই পৃষ্ঠাটোৰ কথা গভীৰভাৱে উল্লেখ কৰোঁ তেন্তে আমি আমাৰ চকু দুটা কেনেকুৱা কামত ব্যৱহাৰ কৰিম, আমাৰ হাত দুখন কেনেধৰণৰ কামত ব্যৱহাৰ কৰিম, আমাৰ মগজুটো কেনেকুৱা কামত ব্যৱহাৰ কৰিম, আমাৰ ভৰি দুটা কেনেকুৱা কামত ব্যৱহাৰ কৰিম, সেইটো সম্পূৰ্ণ আমাৰ নিজৰ ওপৰত নিৰ্ভৰ কৰে। আমাৰ ভৰি দুটা গীৰ্জালৈ যোৱাত ব্যৱহাৰ কৰিম, মছজিদলৈ যোৱাত ব্যৱহাৰ কৰিম নে মন্দিৰলৈ যোৱাত ব্যৱহাৰ কৰিম, নে কলেজলৈ যোৱাত ব্যৱহাৰ কৰিম, নে বিশ্ববিদ্যালয়লৈ যোৱাত ব্যৱহাৰ কৰিম, নে স্কুললৈ যোৱাত ব্যৱহাৰ কৰিম, সেইটো সম্পূৰ্ণ আমাৰ নিজৰ ওপৰত। আমি এটা কথা জানো যে এটা সন্তান বা এজন ব্যক্তিৰ পূৰ্ণাংগ ৰূপ পাবলৈ 9 মাহ 9 দিন লাগে। আৰু এটা কথা আমি সকলোৱে হয়তো অনুভৱ কৰিব নোৱাৰোঁ যে গোটেই জীৱন 90 বছৰ বা 100 বছৰ জীয়াই থকাৰ পিছতো আমি কেনেদৰে আমাৰ জীৱনটো সজাম বা কেনেদৰে আমি আমাৰ অংগ প্ৰত্যংগসমূহ ব্যৱহাৰ কৰিম, সেইটো আমি কেতিয়াও ক'ব নোৱাৰোঁ, আমি অনুভৱ কৰিব নোৱাৰোঁ। আমাৰ জীৱনটো ভালৰ বাবে ব্যৱহাৰ কৰিম নে বেয়াৰ বাবে ব্যৱহাৰ কৰিম আমি কেতিয়াও ক'ব নোৱাৰোঁ। আমাৰ হাত দুখন চুৰ কৰা কামত ব্যৱহাৰ কৰিম, ডকাইতৰ ওপৰত ব্যৱহাৰ কৰিম নে হাত দুখনে আনক সহায়ৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিম, সেইটো আমি সম্পূৰ্ণ নিজেই ঠিক কৰি ল'ব লাগিব বা নিজে ঠিক কৰি ল'ব পাৰোঁ। প্ৰিয় দৰ্শক বন্ধু, আপোনালোকে জানে যে আমি আমাৰ মন আৰু মগজুক কেনেদৰে সজাই তুলিম, আমি জীৱনটোক কেনেদৰে আগুৱাই নিম, জীৱনটোক কলাৰ ৰূপত কিদৰে গঢ়ি তুলিম, সেইটো সম্পূৰ্ণৰূপে আমি নিজকে নিজে ঠিক কৰি ল'ব পাৰোঁ, যিটো আমি জন্ম আৰু মৃত্যুৰ ক্ষেত্ৰত আমি কেতিয়াও কৰিব নোৱাৰোঁ। প্ৰিয় দৰ্শক বন্ধু, আপোনালোকে জীৱনৰ এই জন্ম আৰু মৃত্যুৰ মাজৰ সময়ছোৱাৰ যিটো পৃষ্ঠা বা জীৱনৰ দিনলিপিৰ যিটো পৃষ্ঠা, সেই পৃষ্ঠাটো সজাই ল'ব পৰা সকলেই জীৱনত সফল হয়, সজাই ল'ব পৰা সকলেই জীৱনত সুন্দৰ ওপৰত আগুৱাই যাব পাৰে। কিন্তু তাকে যদি আমি নকৰোঁ,
আমি আমাৰ মুখৰ মাতখাৰ বা আমাৰ মুখৰ জিভাখন আমি ভাল কামতো ব্যৱহাৰ কৰোঁ কৰিব পাৰোঁ, বেয়া কামতো ব্যৱহাৰ কৰিব পাৰোঁ, কাৰোবাক গালি দিয়াত ব্যৱহাৰ কৰিব পাৰোঁ, কাৰোবাক ধমকি দিয়াত ব্যৱহাৰ কৰিব পাৰোঁ, আৰু কাৰোবাক মৰমেৰে খুব হেঁপাহে মাত লগোৱাত ব্যৱহাৰ কৰিব পাৰোঁ। আমাৰ জিভাখন কেনেকুৱা কামত ব্যৱহাৰ কৰিম সেইটো সম্পূৰ্ণ কিন্তু আমাৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে জীৱনটো সফল কৰি তুলিবৰ কাৰণে আমি জীৱনটোৰ নতুন ৰূপ দিবৰ কাৰণে, জীৱনটোক পূৰ্ণাংগ ৰূপত সজাই তুলিবৰ কাৰণে সম্পূৰ্ণ আমাৰ ওপৰতে নিৰ্ভৰ কৰে, আমি নিজৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হয়। প্ৰিয় দৰ্শক বন্ধু, জীৱনৰ দিনলিপিৰ বিষয়ে হয়তো আজি কিছু কথা আপোনালোকক অৱগত কৰিলোঁ। এই জীৱনৰ দিনলিপিয়ে হয়তো আপোনালোকক নতুন চিন্তাৰ এটা খোৰাক দিব পাৰিছে। আশা কৰোঁ আপোনালোকে জীৱনৰ দিনলিপিৰ জন্ম আৰু মৃত্যুৰ যিখিনি মাজৰ পৃষ্ঠা, সেই পৃষ্ঠাটো কেনেদৰে সজাব সেই সজোৱাত আপোনালোকে সদায় নিজৰ চিন্তা নিজৰ দৰ্শনৰ যদি ব্যৱহাৰ কৰিব আৰু নিজক আগুৱাই নিয়াত সহায় কৰিব, তেতিয়াহে মানুহে জীৱনত সফলতা লাভ কৰিব পাৰে। মই ডক্টৰ শশীকান্ত শইকীয়াই জীৱনৰ কথা আজি এইখিনিকে কৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। পুনৰ নতুন বিষয় এটা লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তাৰ বাবে আপোনালোকে মোক উৎসাহিত কৰিব, অনুপ্ৰাণিত কৰিব। আৰু পুনৰবাৰ ক'ব বিচাৰিছোঁ আপোনালোকে যেন লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ কেতিয়াও নাপাহৰে। ধন্যবাদ।